এটা বছৰৰ অপেক্ষাৰ অন্তত আকৌ আহিল ঈদ। এই ঈদ মানে যেন মিলনৰ সময়, এই ঈদ মানে যেন আনন্দৰ সময়। ঈদ উপলক্ষে আমাৰ এই বিশেষ অনুষ্ঠান আকৌ আহিল ঈদলৈ মই ভাস্কৰ জ্যোতিয়ে স্বাগতম জনাইছোঁ। অনুষ্ঠানৰ আৰম্ভণিতে আপোনালোকক শুনাব বিচাৰিছোঁ এটি জিকি। ভাগিলে মারলিও হালিলে রুয়াটু বিন্ধিলে ঘুনে আল্লাহর জীবকে আল্লাহ লয়ে গলে আল্লাহর জীবকে আল্লাহ লয়ে গলে ধোকা দি রাখিব কোনে আল্লাহরে নামে মোল্লাজিও মেরি বা সাহেব করু মুড়ি ভাগিলে হাজিম ভালে করি কাল তৈ রূপহি করি বুড়া হলে মুলকুতে জানিব দেহা বুড়া হলে মুলকুতে জানিব যাব নিজ ঘরে চলি নেরিবা আল্লাহ আল্লাহ রে নামে মোল্লাজিও
চাহেবৰ নাম, নিৰিবা চাহেবৰ নাম, নিৰিবা চাহেবৰ নাম। এনে জিকিৰ শুনি থাকিলে শুনি থাকিবলৈ মন যায়। আচলতে জিকিৰ মানে আল্লাহ তালাহক জিকাৰ কৰা হয়, স্মৰণ কৰা হয়, আৰু এই জিকিৰবোৰতে বৰ্ণনা কৰা হয় আল্লাহ তালাৰ গুণাগুণ বৰ্ণনা কৰা হয় এই জিকিৰত। লগতে এই ঈদৰো আছে বহু গুৰুত্ব। কি কি গুৰুত্ব আছে, কি কি আধ্যাত্মিকতা আছে আমি জানো আহক। ঈদটোৰ মূল তাৎপৰ্য হৈছে আল্লাহৰ নবী ছাল্লাল্লাহু তাআলা আলাইহি ৱাছাল্লামে হাদিছ শ্বৰীফত কৈছে, ঘোষণা কৰিছে যে তোমালোকে যেতিয়া চান্দ দেখিবা, সেই চান্দ দেখাৰ লগে লগে তোমালোকে ৰোজা ৰাখিব লাগিব, আৰু সেই চান্দ দেখাৰ লগে লগে আকৌ তোমালোকে কি কৰিব লাগিব, ঈদ পঢ়িব লাগিব। আৰু ঈদ হৈছে পবিত্ৰ মাহে ৰমজানৰ এমাহ ৰোজা ৰখাৰ পাছত শাৱাল মাহৰ এক তাৰিখে এই ঈদ উল ফিতৰটো পালন কৰা হয়। এই ৰমজান মাহত বহুতো তাৎপৰ্য আছে, বহুতো মাৰ্তবা আছে। হুজুর সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে পবিত্র হাদিস শরীফত ইশারাত ফরমাই, যি সকল ব্যক্তিয়ে পবিত্র মাহে রমজানের রোজা রাখিলে ইমানের সহিতে পবিত্রতার সহিতে ইখলাসের সহিতে আল্লাহর নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাই, মই সেই সকল ব্যক্তির অতীত যিমানবোর গুণাহ করেছিল মই সকলবোর গুণাহ কি করে দিও, মাফ করে দিও। এই ফিতরাটো আমি সকলে দিব লাগে। এজন সন্তান যেতিয়া মাৰ গৰ্ভৰ পৰা ওলাব, এই পৃথিৱীৰ বুকত আহিব, তেতিয়াৰ পৰা সেইজন সন্তানৰ ওপৰত এই ফিতৰাটো ৱাজিব হৈ যায়। এই ফিতৰাটো কি কৰিব লাগে, দিব লাগে। আৰু ফিতৰাটো মূল্য হৈছে প্ৰত্যেক বছৰে মূল্য বেলেগ বেলেগ হৈ যায়, কাৰণ যেতিয়া মূল্য বৃদ্ধি হ'ব সেই মূল্য বৃদ্ধিৰ লগত সেই বস্তুটোৰ লগত এই ফিতৰাটো জড়িত থাকে। এইবাৰ ফিতৰাৰ পৰিমাণ হৈছে 72 টকা। 72 টকা এজনে 72 টকাকৈ আদায় কৰিব লাগিব। ইলৈ কি কৰিলি হায় মমিন মানৱী জনম পাই, কৰ কি নকৰ আল্লাৰে কাম, আখি হব এই জমি এ আসমান, আখি হব এই জমি এ আসমান, কি লই কি করিলি হায় মমিন মানবী জনম পাই, কর কি নকর Thank you.
দিবা মাও বাপ শুধু নিবাহিয়া তোমার আমার হিসাব হব কিয়ামতর দিনা তোমার আমার হিসাব হব কিয়ামতর দিনা আপোনালোকে এটি সুন্দর জিকির শুনিলে আসলতে এই সময়খিনিত সকলোৱে জিকির শুনি উদযাপন করে লগতে আনন্দর মাজে উদযাপন করে মই পুনর্বার আপনার ওসরলে আহিছো এটা কথা কব লাগিব যে আজিকালি দেখিবলে পোৱা গৈছে সকলোৱে হোৱাটছআপত মোবাইলত সকলে বার্তা প্রেরণ করে ঈদর আপোনালোকৰ দিনৰ ঈদ আৰু এতিয়াৰ দিনৰ ঈদৰ মাজত পার্থক্য কি আমার সরুকালের যেটু ঈদ আসে আজি কিছু বছরের যেটু ঈদ আসে সেটা আজির লগত সম্পূর্ণ মানে বেলেগ এতিয়া আগৰ দিনতো মানে ধর ডিজিটেলৰ যুগ নহয় বা সোশ্যাল মিডিয়ার যুগ নাছিলে আমি নিজে নিজে ঘরে ঘরে গৈ আমি ঈদৰ শুভেচ্ছা জনাইছিলো বা আলিঙ্গন কৰিছিলো এতিয়া ডিজিটেলৰ যুগ এতিয়া মোবাইলৰ জৰিয়তে হোৱাটছআপৰ জৰিয়তে নানা বন্ধুক ভাৰতৰ ইমূৰৰ পৰা সিমূৰলৈ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যিমান ভাৰতৰ বাহিৰত থাকিলেও আমি এই মোবাইলৰ জৰিয়তে হোৱাটছআপৰ জৰিয়তে আমি এই ঈদৰ শুভেচ্ছা মেছেজ দিব পাৰোঁ মানে কৰবাত ডিজিটেলৰ প্ৰভাৱ পৰিছে নেকি ঈদত নিশ্চয় পৰিছে কাৰণ এতিয়া প্ৰায়ভাগ দেখিছোঁ ঈদৰ দিনা আগিলা দিনা মানে ঈদৰ আগদিনাৰ পৰাই মানে মেছেজ আৰম্ভ হয় ঈদৰ শুভেচ্ছা ঈদৰ শুভেচ্ছাৰ মানে কিমান হোৱাটছআপ মেছেজ চাব বন্ধুবৰ্গ যিমান আছে আমিও দিওঁ ময়ো দিওঁ মোৰ বন্ধুবৰ্গও দিয়ে মোৰ নিচিনাকৈ আৰু অসমৰ যিমানবিলাক ল'ৰা ছোৱালী আছে বা এই জ্ঞানী গুণী মানুহ আছে সকলোবিলাকে এই ডিজিটেলৰ যোগেদি মোবাইলৰ যোগেদি মানে ইজনে সিজনক ধৰ ঈদৰ শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰে খুবই সুন্দর যিমানেই যি নহওক ডিজিটেল প্রভাব পড়লেও ডিজিটেলের প্রভাব পড়লেও ঈদর যে আনন্দ বা ঈদর যে মাদকতা বা ঈদর যে ধর্মীয় গুরুত্ব সেই ধর্মীয় গুরুত্ব সদায় থাকিব এইখিনিতে আমি আরো এটি জিকির শুনাব বিচাৰিছো বুঝিবা মহন্ত
আছে দুই বেখে মুর্শিদে বুঝাব তু বুঝিবা মহন্ত পুরাণে পুরাণে একে একে কইছে বুঝিবা মহন্ত আছে দুই বেখে মুর্শিদে বুঝাব তু বুঝিবা মহন্ত নীতি উধরম আচরণ প্রবর্তন মনে মহন্ত বুঝিবা মহন্ত আচরণ প্রবর্তন মনে মহন্ত বুঝিবা মহন্ত অন্ত জনলৈ আশা মই করিছো আশা নকৰিবা পুরাণে পুরাণে একে একে কইছে বুঝিবা মহন্ত এই দুনিয়াতে আছে দুই বেখে মুর্শিদে বুঝাব তু বুঝিবা মহন্ত আচরণ প্রবর্তন মনে মহন্ত বুঝিবা মহন্ত নীতি উধরম আচরণ প্রবর্তন মনে মহন্ত বুঝিবা মহন্ত জনেরে পিরিতি করিছো পিরিতি মহাধর পুরাণে পুরাণে একে একে কইছে বুঝিবা মহন্ত দুনিয়াতে আছে দুই বেখে মুর্শিদে বুঝাব তু বুঝিবা মহন্ত জনেরে পিরিতি করিছো আল্লাহর পাবলৈ চাই বুঝিবা মহন্ত অন্ত জনেরে পিরিতি করিছো আল্লাহর পাবলৈ চাই বুঝিবা মহন্ত আল্লাহর এক নাম পশুয়াবতা আল্লাহ দিলে হে পুরাণে পুরাণে একে একে কইছে বুঝিবা মহন্ত দুনিয়াতে আছে দুই বেখে মুর্শিদে বুঝাব তু বুঝিবা মহন্ত বুঝিবা মহন্ত বু
বা মহন্ত লো। ঈদ বলে কলে মুঠতে মহিলাসকলৰ ব্যস্ততার একেবারে অন্ত নাই, আর কেইগৰাকীমান মহিলা আছে, মই তেওঁলোকৰ সৈতে কিছু কথা পাতিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ। ঈদ বলে কলে কেনেকুৱা ধৰণৰ ব্যস্ততা? ঈদ বলে কলে বহুত ব্যস্ত, বহুত ব্যস্ত। কি কি কৰিছে? পিঠা বনাব লাগে, নারিকলৰ লাড়ু। এবাৰ কি কি পিঠা বনাইছে? নারিকলৰ লাড়ু বনাম, পিঠা নারিকলৰ লাড়ু, নারিকলৰ পিঠা, চুন পিঠা, তিলৰ লাড়ু, তিলৰ লাড়ু, সেৱৈ, আৰু এই তিল পিঠা, শুকান পিঠাটো, বৰা চাউল বনাবই লাগে, আৰু পোলাও, সেৱৈ পোলাও বনাবই লাগে, পোলাওটো থাকিবই, পোলাওটো লগতে পোলাও চিকেন নে মটন থাকিব, চিকেন মটন দুইটা সকলো থাকে। মুঠতে আপুনি ঈদ খাবলৈ এবাৰ যতেই যাব খুব সুস্বাদু সুস্বাদু ব্যঞ্জন আপোনালোকে খাবলৈ পাব। আৰু কি কি ক'ব, মানে আচলতে কেনেধৰণৰ, কেতিয়াৰ পৰা ব্যস্ততাটো বাঢ়ে আপোনালোকৰ? এই গোটেই মাহটো আপোনালোকে রোজা রাখে, তারপর কেতিয়ার পৰা আপোনালোকৰ ব্যস্ততা বাঢ়ে, বিশেষকে মহিলাসকলৰ? সবকদৰ পিছৰ পৰা, আজিৰ পৰা মানে ব্যস্ততা বাঢ়ি গ'ল আৰু। কাপোৰ কিনিলে নাই এবাৰ? হয়, কিনিলো। কি কি কিনিলে? আমাৰ মানে কাপোৰ কানিখিনি থাকে, তাৰ মাজত আৰু খোৱা লোৱা ব্যস্ততা, আৰু বহুত বহুতখিনি বনাব লাগে, যিহেতু আমাৰ ঈদটো হৈছে আমাৰ হিন্দু মুছলমানৰ মাজৰ ভাতৃত্বভাৱে, সেয়াই আৰু। আহিব, আজি বহুত মানুহ আহিব ঈদত। ঈদ বুলি ক'লে সকলোৰে ঘৰে ঘৰে খুব সুস্বাদু ব্যঞ্জন বনোৱা হয়। দুগৰাকী মহিলা আছে, আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিম। ঈদ বুলি ক'লে আপোনালোকৰ কেনেকুৱা ধৰণৰ ব্যস্ততা বাঢ়ে ঘৰত? প্ৰথমতে সকলো অসমবাসীক পবিত্ৰ ঈদ উল ফিতৰ শুভেচ্ছা জনালোঁ, লগতে আপোনালোকৰ চেনেলটোকো শুভেচ্ছা জনাইছোঁ। ঈদ বুলি ক'লে আমাৰ প্ৰায় ঈদৰ ৰোজাৰ মাজতে এইফালে তিনিদিন থাকোঁতে আমাৰ চবকদৰ আহে, সেই চবকদৰৰ পৰাই আমাৰ আৰম্ভ হয়, উখল মাখল পৰিৱেশ এটা হৈ যায়। এবাৰ কেনেকুৱা ধৰণৰ আপোনাৰ শ্ব হৈছে ঈদ? প্ৰথমে মই সমূহ অসমবাসী ৰাইজক মানে ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমাৰ ঈদ বুলি ক'লে এতিয়া সকলো হিন্দু মুছলিম সকলোৰে এইটো সম্প্ৰীতিৰ বান্ধোন। ঈদ এটা পবিত্ৰ উৎসৱ হয়, ইয়াত মানে কি আমাৰ গোটেইখিনি ধৰ্মৰে, হিন্দু মুছলিম শিখ ইছাই, গোটেইখিনি আমি একে মানে কি আৰু ইজনে সিজনক লগ হৈ পেলাই ইজনে সিজনক মানে কি আৰু আলিংগন কৰোঁ, মৰম যাচোঁ, শুভেচ্ছা যাচোঁ, এয়াই আৰু। মুঠতে এয়াই আছিলোঁ সকলো ব্যঞ্জন, সুস্বাদু ব্যঞ্জন, নতুন কাপোৰ, নতুন উৎসৱ, এই নতুন দিনৰ আৰম্ভণি। আচলতে আল্লাহ তালা বা নেদেখাজনৰ ওচৰত সকলোৱে দোৱা কৰে যাতে আহি থকা দিনবোৰ ভালেৰে পাৰ হয় আৰু এই সময়খিনি সকলোৱে আনন্দৰ মাজেৰে পাৰ কৰিব বিচাৰে। আহকচোন এইখিনিতে আমি আৰু এটি শুনো জিকিৰ। আমি বান্দা বহু গুণা
আশা করছো এই ঈদর জড়িয়ে কটকটিয়া হোক সম্প্রীতির এনাজরি, দূর হোক অসুয়া অশান্তি, সমাজত স্থাপন হোক শান্তি। ইয়ার লগে লগে এই অনুষ্ঠানের মানে ভাস্কর জ্যোতিয়ে বিদায় লো। ধন্যবাদ।